মই সেইটোৱে বিচাৰোঁ ছোৱালীজনীক মই অকলশৰে ডাঙৰ কৰিছোঁ আপোনালোকেতো জানেই সেইবোৰ কথা তাই তেনেই সৰু হৈ থাকোঁতেই দেউতাক ঢুকাল আমাৰ এখেত আৰু পংকজৰ দেউতাক বহুত ভাল বন্ধু আছিল নহয় এখেতে আগত প্ৰায়ে কৈ থাকে আপোনালোকৰ ঘৰৰ কথা বহুত ভাল মানুহ বুলি আপোনালোকে আমাৰ ছোৱালী প্ৰীতি কংকনাক নিজৰ ঘৰৰ বোৱাৰী কৰি নিব খুজিছে আজি এখেত জীয়াই থকা হ'লে বহুত সুখী হ'ল হ'লে আপুনি ঠিকেই কৈছে সি জীয়াই থকা হ'লে আজি বহুত সুখী হ'ল হ'লে কিন্তু মোৰ বিশ্বাস সি যতে আছে আমাক নিশ্চয় চাই আছে আৰু নিশ্চয়কৈ বহুত সুখী হৈছে

এতিয়া আমাৰ এই সম্পৰ্কটো তুমি বা সুখী হয়নে নহয় সেইটো জানিব বিচাৰিছিলোঁ মানে তুমিতো জানাই এতিয়া আমাৰ ঘৰৰ অৱস্থাৰ কথা আগতটো আমাৰ ঘৰৰ অৱস্থা বহুত ভাল আছিল কিন্তু এতিয়া আমাৰ দিনবোৰ অলপ বেয়াকৈয়ে পাৰ হৈ আছে গাঁৱৰ সকলোৱে জানেই এইবোৰ কথা তুমিও নিশ্চয় জানা দেউতাৰ ওপৰত যে মানুহ এজনে মিছাকৈ কেছ কৰিছিল সেই কথা তুমি জানা নিশ্চয় সেই কেচটোৰ পিছৰ পৰাই দেউতাই আগৰ দৰে ঠিকাৰ কামবোৰ নোপোৱাই হৈ পৰিলে

মোৰ মাক লৈ মোৰ আগৰ পৰাই বহুত চিন্তা হৈ আছিল মাৰ কি হ'ব মা অকলশৰীয়া হৈ পৰিব মই বহুত ভয় খাই আছিলো সেইটো ভাবিয়ে আৰু তোমাৰ লগত এইখন গাঁৱতে থাকিব পাৰিম সেইটোতে মোৰ বহুত বেছি ভাল লাগিছে আৰু মোৰ এই মৰমৰ গাঁওখন ইমান ধুনীয়া গাঁওখন এৰি থৈ যোৱাৰ মোৰ কোনো ইচ্ছাই নাছিল আৰু মোৰ দেউতাই বোলে তোমাৰ দেউতাৰ কথা প্ৰায়ে প্ৰশংসা কৰিছিল মোৰ বাৰু মনত নাই সেইবোৰ কথা যথেষ্ট সৰু আছিলোঁ যিহেতু কিন্তু মায়ে প্ৰায়ে কৈ থাকে ইমান ভাল মানুহ এঘৰৰ বোৱাৰী হ'ব পাৰিম তাতে আকৌ মাৰ ওচৰতো থাকিব পাৰিম ইয়াতকৈ বেছি মোক আৰু কি লাগিছে আৰু পংকজ তুমিতো সদায় এনেকৈ নাথাকা তোমাৰ বোলে বিজনেছ কৰাৰ বহুত ইচ্ছা আছে চাবাচোন তুমি এদিন সফল বিজনেছমেন হ'ব পাৰিবা এতিয়াহে মোৰ মনটো ভাল লাগিছে প্ৰীতি কংকনা তাৰমানে তুমি বাধ্য হৈ মোৰ লগত বিয়াত বহিবলৈ মান্তি হোৱা নাই একেবাৰে নহয় পংকজ মই নিজ ইচ্ছামতে তোমাৰ লগত বিয়াত বহিব ওলাইছো তেনেহ'লে চিন্তাৰ কোনো কাৰণ নাই এতিয়া মই গৈ থাকোঁ প্ৰীতি ঘৰত গৈ ফোন কৰিমগৈ

তেওঁলোকৰ ফালৰ পৰাই বিয়াৰ প্ৰস্তাৱটো আহিছে সেইদিনাখন পংকজ আৰু তাৰ মাক দেউতাক আহিছিল আমাৰ ঘৰলৈ অ ভালেই হ'ল দে প্ৰীতি এইখন গাঁৱতে থাকিব পাৰিবি আৰু তোৰ মাৰ ওচৰলৈ অহা যোৱা কৰি থাকিব পাৰিবি তাকে আকৌ পংকজ অকলশৰীয়া লৰা তোৰ সেইফালৰ পৰাও একো অসুবিধা নহয় পংকজৰ দেউতাকে আগতে বহুত ঠিকা কাম কৰিছিলে নহয় এতিয়াহে পিছে কাম বন ইমান নোপোৱা হল নেকি সেইবোৰ গম নাপাওঁ বৰ ইমানকে আগতে তেওঁলোকৰ অৱস্থা বহুত ভাল আছিল এতিয়া অৱস্থা ঠিকেই আছে তই ভালকৈ থাকিব পাৰিবি

আমাৰ দৰে দুখীয়া মানুহৰো কি ভাল বেয়া প্ৰীতি আছো আৰু নমৰি জীয়াই কিনো ক'ম আৰু প্ৰীতি তোৰ হ'ব লগা শহুৰে আমাৰ লগত কি কি যে কৰি আছে সেইবোৰ ক'লেও জানো তই বিশ্বাস কৰিবি ওলোটাই চাগে পাবি মোৰ লগত চাগে কথা বতৰা নপতাই হবি তই জানই প্ৰীতি মই আৰু মোৰ লগৰ তিনিজন মিলি দহ বিঘা মাটিত খেতি কৰি আছো যোৱা দুবছৰৰ পৰা তহঁতৰ ঘৰৰ দেখোন লগতে লাগি আছে মাটিখিনি তইতো গম পাৱেই অ কি গম নাপাম বাৰু ঘৰৰ কাখতে লাগি আছে তহতে বৰ ভাল কাম কৰি আছ সাকৰি সাকৰি বুলি যে হাবা থৈ খাই থকা নাই ইমান ভাল কাম এটা কৰি আছ বহুত ভাল লাগিছে হেই কাৰণে পিছে অংকুৰ তাত পংকজ দেউতা কেনে কি কইলে পংকজ দেউতাক আমাৰ হে মাটিখিনি লাগে তেখেতে বুলে হেইখিনি মাটি কিবা ফেক্টৰি বহাবো অৱশ্যে তেখেতে নবহাই মিস্টার মুখৰজিনে কোন জানো কিবা নাম কৈছিলে বহুত ডাঙৰ ব্যৱহাৰি বুলে মাটিখিনি মূল্য বহুত কম কৈ কৈ আছে আমি বৰ হেইখিনি মাটি ইমান কম দামত কেনে কৈ বিক্ৰী দিউ তাৰোপৰি আমাৰ ইমান ধুনীয়া গাঁওখনত এনেকুৱা এখন ফেক্টৰী হোৱাটো আমি বিচৰা নাই গছ গছনিৰে ভৰা ইমান ধুনীয়া সেউজীয়া গাঁওখন শেষ হৈ যাব দেখোন এনেকুৱা ফেক্টৰী হ'লে আমি কেইটাই আনকি আমাৰ মা দেউতাহঁতেও বুজাইছে আনকি আমাৰ মা দেউতাহঁতেতো তেওঁৰ সন্মুখত হাতযোৰ কৰি কৈছে এইখিনি মাটি নিবিখে বুলি ভৰিত পৰিবলৈহে বাকী আছে আৰু কিন্তু তেখেতে কোনো পথ্যই মানি নলয় মাটিখিনি সেইটো মূল্যতে বিক্ৰী কৰিবই লাগিব বোলে দমহে দিছে কথাখিনি কোৱাৰ কাৰণে আকৌ বেয়া নাপাবি প্ৰীতি কাৰণ তইতো সেইখন ঘৰৰে বোৱাৰী হ'বলৈ গৈ আছ নাই নাই অংকুৰ মই অলপ বেয়া পোৱা নাই ভালহে হৈছে যে মই আগতীয়াকৈ কথাখিনি গম পাইছোঁ কিন্তু মানি ল'বলৈহে অলপ টান পাইছোঁ কাৰণ আগৰ পৰাই শুনিছোঁ পংকজৰ দেউতাক এজন ভাল মানুহ এনেকুৱা কৰিব নোৱাৰে নেকি তেখেতে প্ৰীতি ভদ্ৰতাৰ মুখা পিন্ধা মানুহবোৰ এনেকুৱাই হয় সমাজৰ সন্মুখত বহুত ভাল কিন্তু তেওঁলোকৰ আচল চৰিত্ৰ কেনেকুৱা হয় সেয়া জনাইহে জানে কিন্তু পংকজৰ দেউতাকে এনেকুৱা কিয় কৰিছে অংকুৰ কেৰুটো নিজৰে গাঁও এখন ইমান ধুনীয়া আমাৰ গাঁওখন খেতি বাতি কৰি আমি সকলো মানুহ বহুত সুখেৰে আছোঁ ইয়াত ফেক্টৰী দি গাঁৱৰ পৰিৱেশ নষ্ট কৰি আৰু তহঁতৰ নিচিনা গাঁৱৰে ল'ৰাবোৰৰ অন্যায় কৰি তেওঁ কি পাব বাৰু মোটা অংকৰ ধন পাব আৰু কি পাব মিষ্টাৰ মুখাৰ্জী বোলাজনে চাগে বহুত কমিশ্যন দি আছে তেখেতক এইটো কামৰ কাৰণে কিন্তু সেই বুলিয়ে তেখেতে এনেকুৱা কৰিব নোৱাৰে নহয় জোৰ জবৰদস্তি কৰি তহঁতৰ পৰা কম দামত মাটি ক্ৰয় কৰিব নোৱাৰে তেখেতে এইটো দেখোন দেখা দেখি অন্যায় হৈ আছে মই এনেকুৱা হ'বলৈ নিদিওঁ বাদ দে প্ৰীতি তই এইবোৰত নুসুমাবিচোন ছোৱালী মানুহ আমি লাগি আছো নহয় মিষ্টাৰ মুখাৰ্জীয়ে মোক বাৰে বাৰে ফোন কৰি আছে অকল একেটাই প্ৰশ্ন আমাৰ গাঁৱৰ মানুহখিনিয়ে সেই মাটিখিনি বিকিবলৈ মান্তি হল নে নাই এতিয়া মই তেওঁক কেনেকৈ কওঁ যে আমাৰ গাঁৱৰে সাধাৰণ কেইটামান লৰাই মোক এই কামটো কৰাত বাধা দি আছে আৰু সেই অংকুৰ বোলাটো যে সেইটোৱে যে একেবাৰে মানি লব খোজা নাই বাকীখিনি মানুহক বাৰু মই কিবা প্ৰকাৰে মেনেজ কৰিব পাৰিলোঁ হ'লে কিন্তু এতিয়া আজি দেখিছোঁ অংকুৰক ইমান সহজে নোৱাৰি আনফালে আকৌ মিষ্টাৰ মুখাৰ্জীও উঠি পৰি লাগিছে তেওঁ যিমান পাৰে সোনকালে আমাৰ গাঁৱত সেই ফেক্টৰীটো বঢ়াব খুজিছে অংকুৰে বাৰু কিয় ইমানকৈ সেই মাটিখিনিৰ লগতে লাগি আছে তাৰতো যথেষ্ট পঢ়া শুনা আছে প্ৰসাদ আগৰ পৰাই বহুত ভাল আছিল চাকৰি এটাৰ কাৰণে চেষ্টা কৰিব লাগে তাকে নকৰি সি আকৌ খেতি বাতি কৰাত লাগিলে যিকোনো প্ৰকাৰে মাটিখিনি মিষ্টাৰ মুখাৰ্জীৰ নামত কৰিবই লাগিব আমাৰ গাঁৱত এই ফেক্টৰীটো হ'লে আমাৰ বহুত লাভ হ'ব কমিশ্যন হিচাপেতো এটা মোটা অংকৰ ধন পামেই তেওঁৰ পৰা তাৰোপৰি ফেক্টৰী ফিফটি পাৰ্চেণ্ট শ্বেয়াৰ বোলে মিষ্টাৰ মুখাৰ্জীয়ে তোৰ নামত কৰি দিব মই সেইটো কাৰণেহে এইটো কামত ইমান উঠি পৰি লাগিছো পাপা মই তোমাক আৰু এটা কথা সুধিম সুধিম বুলি ভাবিয়ে আছিলো তুমি হঠাৎ যে প্ৰীতি কংকনাৰ লগত মোৰ বিয়া ঠিক কৰিলা মই সেইটোহে বুজি নাপালো তুমিতো লাভ নোহোৱাকে কোনো কামেই নকৰা কিন্তু প্ৰীতিৰ লগত মোৰ বিয়া হ'লে তোমাৰ কি লাভ হব মই সেইটো বুজা নাই এতিয়ালৈকে কত বুজিবি মোৰ নিচিনা ইমান দূৰলৈকে চিন্তা কৰিব পৰা ক্ষমতা তোৰ এতিয়ালৈকে হোৱা নাই কিয় অংকুৰহঁতৰ সেই দহ বিঘা মাটিৰ লগতে প্ৰীতিহঁতৰ মাটিখিনিও লাগি থকা নাই জানো সেই দহ বিঘা মাটিৰ কাৰণে মই বহুত কষ্ট কৰিব লগা হৈছে কিন্তু প্ৰীতিৰ লগত তোৰ বিয়াখন হৈ গ'লে সেইখিনি মাটিৰ কাৰণে মই অলপো চিন্তা কৰিব নালাগে প্ৰীতিৰ যিহেতু ককাই ভাই কোনো নাই তাই ঘৰখনৰ একমাত্ৰ ছোৱালী আৰু বুঢ়ী মাকজনীয়েনো কি কৰিব পাৰিব গতিকে তাহাঁতৰ সেই মাটিখিনি অট'মেটিকেলিয়ে আমাৰ হৈ যাব অঁ পাপা এতিয়াহে বুজি পাইছোঁ কথাটো সঁচাকৈ দেই তোমাক কিন্তু মানিব লাগিব ইমান দূৰলৈকে চিন্তা কৰিব পৰা নহয় কথাবোৰ মোৰ যে গাঁৱলীয়া ছোৱালীজনী বিয়া পাতিবলৈ একেবাৰে মন নাছিল কিন্তু তুমি কোৱাৰ কাৰণে মানিব লগা হ'ল আৰু নিজৰ লাভৰ কাৰণে কেতিয়াবা মন নোযোৱা কামো কৰিব লগা হয় তই চিন্তা নকৰিবি মাত্ৰ ফেক্টৰীটো হ'বলৈ দে মাত্ৰ তেতিয়ালৈকে তই প্ৰীতিৰ লগত ভালকৈ থাকিবি বিয়াখনো ভালকৈ হৈ যাওক আৰু তাৰ পিছত তই তাইক ডিভ'ৰ্চ দিয় কি কৰক সেয়াটোৰ কথা অভিয়াছলি ডিভ'ৰ্চ দিম পাপা সেই গাঁৱলীয়া ছোৱালীজনীৰ লগত মই গোটেই জীৱন কটাব নোৱাৰোঁ নহয় অংকুৰে সঁচা পংকজৰ দেউতাক যে এনেকুৱা মানুহ মই সেইটো কল্পনা কৰা নাছিলো তেওঁৰ ওপৰত যিটো কেচ চলি আছে আধাতকৈ নিজৰ জেপত ৰাখি থৈছিল আৰু তেনেই কম টকাৰে কামবোৰ বহুত বেয়াকৈ কৰিছিল আৰু সেইকাৰণেই তেওঁৰ ওপৰত এইটো কেচ হৈছিল কি আচৰিত মানুহে ইমান ভাল অভিনয় কৰিব পাৰেনে ইমান বছৰৰ পৰা তেওঁক আমি কিমান ভাল মানুহ বুলি ভাবি আছিলো মোৰ দেউতাইও চাগে নাৰাখিলে হলে অংকুৰহঁতে ৰাতিয়ে সিহঁতে আমি সকলোৱে নিজ চকুৰে দেখিছো সিহঁতৰ ওপৰত কিমান অন্যায় কৰিব বিচাৰিছে পংকজৰ দেউতাকে নাই মই এইটো হবলৈ কেতিয়াও নিদিওঁ তেওঁলোকে ফেক্টৰী বঢ়াবলৈ আৰু বেলেগ জেগা বিচাৰি পোৱা নাই নেকি গাঁৱৰ পৰা আঁতৰত জনবসতি নথকা জেগাত ফেক্টৰী বনাব লাগে

সহায় নকৰিলেও হ'ব বিয়নী তাই মোৰ লগত থাকিলেই বহুত সাহস পাম লগত কোনোবাজনী থাকিলেও বহুত ভাল লাগে নহয় কথা বতৰা এটাকে পাতিবলৈ হয় মা মোক দিয়াচোন ফোনটো হেল্ল' মা আপুনি অকলে অকলে ইমান কষ্ট কৰি আছে মোৰ শুনিয়ে বেয়া লাগিছে কি কৰিবা আৰু প্ৰীতিমাজনী অকলশৰীয়া মানুহৰ এনেকুৱা অৱস্থা হয় নহ'লে মা এটা কাম কৰিলে কেনেকুৱা হয় দুদিনমানৰ কাৰণে নহ'লে ময়ে যাওঁ দুদিনমান আপোনাৰ লগত থকাও হ'ব আৰু অলপ সহায় কৰি দিবও পাৰিম আপোনাৰ গাটো অলপ ভাল পালে গুচি আহিম

পঢ়া উলিয়া থকা শিক্ষিত ছোৱালী তই যি ভাল দেখিছ কৰ আৰু তুমি নাপাবা কিয় পংকজৰ দেউতাকৰ ঘৰত বহি থাকি উদঙাব নোৱাৰো তেওঁলোকৰ ভগৱানে ভাল সময়ত ভাল সুবিধা এটা দিলে মোক দুদিন তেওঁলোকৰ ঘৰত থাকিম আৰু পংকজৰ দেউতাকৰ ওপৰত পূৰা চকু ৰাখিম মই কিবা নহয় কিবা এটা প্ৰমাণটো মই নিশ্চয় উলিয়াব পাৰিম আৰু মানুহে যি কয় কব মোৰ বদনামহে হ'ব হওক কিন্তু বদনামৰ ভয়ত মই ঘৰতে সোমাই থাকি এনেকৈ অন্যায় সহ্য কৰি থাকিব নোৱাৰো প্ৰীতি কংকনা তুমি আমাৰ ঘৰত যে ইমান আচৰিত হৈছে যে মায়ে কোৱা নাই নেকি মই আহিম বুলি তাৰমানে মায়ে গম পায় তুমি ইয়ালৈ আহিবা বুলি অঁ গম পায় মোক দেখোন মায়ে মাতি পঠিয়াইছে মাৰ গাটো বোলে বৰ ভাল নাই সেইকাৰণে প্ৰীতি কংকনা আহি পালাহি মাজনী মা প্ৰীতিক বোলে তুমি আহিবলৈ কৈছিলা অঁ ময়ে মাতিছিলোঁ তহঁত বাপেক পুতেকৰতো খবৰেই নাই মোৰ গাটো যে ইমান বেয়া হৈ আছে খবৰ লৈছোঁ এদিন

অহা মোৰ দুদিন হৈ গ'ল কিন্তু এতিয়ালৈকে তেনেকুৱা একোৱেই নাপালোঁ পংকজ আৰু তাৰ দেউতাকৰ ওপৰত প্ৰতি ক্ষণে চকু ৰাখিছোঁ মই দুদিনৰ পৰা আনকি মই টোপনিও যোৱা নাই তথাপিও এতিয়ালৈকে একো সুমুহূৰ্ত উলিয়াব পৰা নাই মই ইয়াতে আছোঁ কাৰণে তেওঁলোক চাগে বহুত সাৱধান হৈ আছে কিন্তু ময়ো প্ৰীতি কংকনা হয় যিটো কামৰ কাৰণে আহিছোঁ সেইটো কাম কৰিহে এৰিম অঁ পংকজৰ দেউতাকে দেখোন ফোনত কাৰোবাৰ লগত কথা পাতি আছে সুধিবলৈ চেষ্টা কৰোঁচোন অঁ মিষ্টাৰ মুখাৰ্জী এনেকৈ কিয় কৈছে আপুনি নাই নাই এইটো কণ্ট্ৰেক্ট আপুনি কেনচেল নকৰিব বেলেগ ক'ৰবাত কিয় ফেক্টৰী বনাব লাগে আমাৰ গাঁৱতে কিমান মাটি পৰি আছে আৰু আপোনাক দেখোন তেনে কম দামতে দি আছোঁ আৰে পাৰ্মিশ্যনৰ চিন্তা আপুনি কিয় কৰি আছে মই আছোঁ নহয় মানিছোঁ এনেকুৱা মানুহ ধনু থকা জেগাত ফেক্টৰী বহোৱাৰ পাৰ্মিশ্যন নাপায় কিন্তু সেইবোৰ চিন্তা কৰিব নালাগে অলপ টকা পইচা খোৱালে পাৰ্মিশ্যন আহি যাব মোৰ সেইবোৰ বহুত অভিজ্ঞতা আছে আপুনি সেইবোৰ চিন্তা নকৰিব আপুনি মাত্ৰ আপোনাৰ কথাটো নাপাহৰিব মোৰ ল'ৰাটোক কিন্তু ফেক্টৰীত ফিফ্টি পাৰ্চেণ্ট শ্বেয়াৰ দিব লাগিব অঁ ঠিক আছে হ'ব দিয়ক আৰু মিষ্টাৰ মুখাৰ্জী দুদিনমান সুবিধা পালে মই কৰিম দিয়ক অঁ মানে ঘৰত অকণমান প্ৰব্লেম আছে অঁ অঁ ঠিক আছে ৰাখিছোঁ এতিয়া প্ৰীতি কংকনা তুমি ইয়াক এইবোৰ কেনেকুৱা অভ্যাস তোমাৰ মই কাৰোবাৰ লগত ইম্পৰ্টেণ্ট কথা পাতি আছো তুমি এনেকৈ মনে মনে আহি শুনি আছা যেন কৰিলো মই কিন্তু এইবোৰ কথা একেবাৰে বেয়া পাওঁ প্ৰীতি কংকনা নেক্সট টাইম আৰু এনেকুৱা কেতিয়াও নকৰিবা মই কাৰোবাৰ লগত কথা পাতি থাকিলে তুমি আহি কেতিয়াও নুশুনিবা কিয় শুনিব নালাগে শুনিলে যে আপোনাৰ কু কীৰ্তিবোৰ ওলাই পৰিব সেইকাৰণে নহয় জানো প্ৰীতি এইবোৰ তুমি কেনেকুৱা কথা কৈছা ঠিকেই কৈছোঁ মই আপোনাৰ আচল চৰিত্ৰ মই ইয়ালৈ অহাৰ আগতেই গম পালোঁ কিন্তু মই নিজ চকুৰে প্ৰমাণ চাব বিচাৰিছিলোঁ যিটো আজি পাই গ'লোঁ আপুনি আপুনি ইমান অভিনয় কৰিব পাৰে কি হৈছে ইয়াত পাপা প্ৰীতিয়ে ইমান চিঞৰি চিঞৰি কাৰ লগত কথা পাতিছে মোৰ লগত পংকজ মোৰ লগত কালি পৰহি জন্ম হোৱা এজনী ছোৱালীয়ে মোক দম দিব পৰা হৈছে কি প্ৰীতি তোমাৰ ইমান সাহস তুমি মোক বাপাক বেয়াকে কৈছা পংকজ তুমি চাগে তোমাৰ পাপাৰ আচল ৰূপটো দেখাই নাই এতিয়ালৈকে সেইকাৰণে মোক গালি পাৰি আছা তুমি জানানে তোমাৰ পাপাই কিমান ইলিগেল কাম কৰে অংকুৰহঁতৰ লগত কিমান অন্যায় কৰিবলৈ গৈ আছে আৰু আগত চাগে এনেকুৱা কিমান মানুহৰ লগত কৰিলে তাৰ কোনো ঠিক নাই সেইবোৰ মই চব জানো কিন্তু তুমি ইমান সাহস ক'ত পালা মোৰ দেউতাৰ আগত এনেকৈ কথা ক'বলৈ পংকজ

উতাৰো এদিন মই তাক বহুত বুজাইছিলো মোৰ লগত হ'লে কিন্তু সেইবোৰ সি নুবুজিলে উল্টাই যোৱাৰ ধমকি দিলে আৰু তাৰ পৰিণতি সি পালে মানুহ লগাই এইখন পৃথিৱীৰ পৰাই বিদায় দিলোঁ তাক দেউতাৰ হয় ময়ে মাৰিলোঁ কিন্তু তই দুখ কৰিব নালাগে কাৰণ এতিয়া অতি শীঘ্ৰেই তই তোৰ দেউতাক লগ পাবলৈ গৈ আছ সেই স্বৰ্গত বেহুচ হৈ গ'ল চাগে পংকজ এটা কাম কৰ এইজনীক টানি নি পিছফালৰ ষ্ট'ৰ ৰুমটো বন্ধ কৰি থৈ আহিব লাগিব আৰু সোনকালে এইজনীৰ কিবা এটা ব্যৱস্থা কৰিবই লাগিব নহ'লে আমাৰ চব প্লেন শেষ হৈ যাব ভালে ভালে এইজনীক এইটো ৰুমত ভৰালো যেনিবা কোনেও যে দেখা নাপালে অৱশ্যে এইফালে মানুহ ধনু নাহেই সিয়া যে দুদিনমান পৰি থাকক এজনী চিঞৰি থাকিলেও কোনেও নুশুনিব আৰু পংকজ তাইৰ ওচৰত মোবাইল এটা আছিল ল'লিনে বাৰু সেইটো ল'লোঁ পাপা তাইৰ মোবাইলটো মোৰ জেপতে আছে কিন্তু পাপা এইজনী বাচি থাকিলে কিন্তু আমাৰ প্ৰব্লেম হ'ব পাৰে এইজনী কিবা এটা ব্যৱস্থা কৰিবই লাগিব তই সেইবোৰ চিন্তা কৰিব নালাগে তোৰ মাৰ ঘৰত থকালৈকে একো কৰিব নোৱাৰোঁ চাওচোন তোৰ মাৰক ক'ৰবাত পঠাব পাৰোঁ নেকি তাৰ পিছত এইজনীৰ ব্যৱস্থা কৰিব লাগিব কিন্তু পাপা তাই যে এতিয়া আমাৰ ঘৰত আছে সকলোৱে গম পায় ইয়াত তাইৰ কিবা এটা হ'লে আমাৰ ওপৰতে দেখোন ব্লেম আহিব চ'টৰ পৰা পৰি মৰিলে বুলি ক'লেই হ'ব চতত খোজ কঢ়াৰ অভ্যাস নাই যে চবে বিশ্বাসো কৰিব আৰু আমাৰ গাঁৱৰ মানুহবোৰ যিহে অকৰা কোনেও আমাৰ ওপৰত সন্দেহ নকৰে তই অন্যায়ৰ ওপৰত অন্যায় কৰি চাবি আৰু তোৰ ওপৰত কোনেও সন্দেহ নকৰিব পুলিচ আপোনালোকে মইতো একো কৰা নাই একো প্ৰমাণ নথকাকৈ আপোনালোকে খুৰা আপোনাৰ বিষয়ে মই আগৰ পৰাই অলপ চলপ জানিছিলোঁ কিন্তু আপুনি যে ইমান তললৈ যাব পাৰে ইমান নিকৃষ্ট কাম কৰিব পাৰে সেইটো ভবা নাছিলোঁ আৰে কি কৰিলোঁ মই এনেকুৱা এজন মানুহক মাৰি পেলাইছে আপুনি যিজন আপোনাৰ ইমান ভাল বন্ধু আছিল নিজৰ বন্ধুকো যোনে এৰি দিয়া নাই সেইজন মানুহে আৰু কিমান চাগে পাপ কৰিছে তাৰ কোনো ঠিক নাই আমি গমহে নাপাওঁ অংকুৰ তই এইবোৰ কি বকি আছ তোৰ চতলৈ প্ৰমাণ আছে জানো এনে কিয় এইবোৰ কৈ আছ প্ৰমাণ কিয় নাথাকিব প্ৰীতিক অংকনাই আপোনালোকৰ মাজত হোৱা সকলো কথা বতৰা ভিডিঅ' কৰি ৰাখিছিল আৰু সেই ভিডিঅ' তাই লগালগ মোক দিছিলে আৰু মই সেই ভিডিঅ' পুলিচকো দিলোঁ কিন্তু কিন্তু তাইতো বেহুচ হৈ গৈছিল আৰু তাইৰ মোবাইলটো মোৰ জেপত আছে প্ৰীতি কংকনাক ইমান খোজা বুলি ভাবিছ নেকি তাই বহুত সাহসী ছোৱালী তাইৰ দৰে ইমান সাহসী ছোৱালী মই মোৰ জীৱনত দেখা নাই আজি তাইৰ কাৰণে তহঁতৰ দৰে চৰিত্ৰহীন লম্পট মানুহবোৰৰ মুখা খোল খাইছে এতিয়া আক প্ৰীতি ক'ত আছে ক'ত ৰাখিছ তাইক নাই তাই আমাৰ ঘৰত গুচি গ'ল ইয়াৰ পৰা ইনস্পেক্টৰ বিশ্বাস কৰক এইবোৰ চব মিছা কথা এইবোৰ চব বনোৱা ভিডিঅ' হয় সঁচা মিছা আমাক শিকাবলৈ নাহিবি সেইবোৰ আমি ভালকৈ ধৰিব পাৰোঁ

আৰু তুমি দেখোন ইমান সাহস কৰি আগবাঢ়ি আহিলা এইখিনি সম্ভৱ কৰি তুলিলা তোমাৰ দেউতাৰ আত্মাই চাগে আজিহে শান্তি পাইছে তেওঁৰ আত্মাক আৰু কষ্ট নিদিবা তুমি কন্দা কটা কৰি দুখ কৰি তই কিন্তু এইটো ভাল কাম নকৰিলি এইবোৰ কৰি তই বহুত মহান হৈ গ'ল বুলি ভাবিছ নেকি কিন্তু চাবিচোন গাঁৱৰ মানুহে তোকে হাঁহিব আমাৰ বিয়া ঠিকহে হৈছিল বিয়া হোৱা নাছিল নহয় তই এনেকৈ আহি আমাৰ ঘৰত থাকি গৈছ মানুহেতো সতি সাবৃত্তি বুলি ক'ব নেকি গোটেই জীৱন তয়েই কলংক লৈ অকলশৰে থাকিব লাগিব এনেকুৱা এজনী বদনামী ছোৱালীক কোনে নিজৰ কৰিবলৈ আগবাঢ়ি আহে চাম নহয় প্ৰীতি কংকনাৰ কোনো ফালৰ পৰাই বদনাম হ'বলৈ মই নিদিওঁ আৰু চব মানুহ তহঁতৰ দৰে লুভীয়া বুলি ভাবিছ নেকি প্ৰীতি কংকনা এজনী সৎ ছোৱালী সাহসী ছোৱালী এনেকুৱা এজনী ছোৱালী যাৰ জীৱনলৈ আহিব সেইজন বহুত ভাগ্যৱান হ'ব লাগিব আৰু প্ৰীতি তুমি যদি বেয়া নোপোৱা সেই ভাগ্যৱান মানুহজন ময়ে হ'ব বিচাৰোঁ অঁ প্ৰীতি মই ঠিক কথাই কৈ আছো মই তোৰ দৰে এজনী সাহসী ছোৱালী মোৰ জীৱনত দেখা নাই আজি একমাত্ৰ তোৰ কাৰণেই আমাৰ সপোনবোৰ ভাঙি যোৱাৰ পৰা ৰক্ষা পৰিলে এতিয়া মই তোৰ সপোনবোৰ পূৰা কৰিব বিচাৰোঁ তোৰ লগত গোটেই জীৱন কটাব বিচাৰোঁ ক প্ৰীতি কংকনা সবিনে বাৰু মোৰ জীৱন লগৰী হোৱা অ ব'ল এতিয়াৰ পৰা তহঁত ৰঙা ঘৰৰ আলহী হবি